থাকে এটা বন্ধ করাটা আমাৰ বাইদেউৰ ইনডোৰ প্লেনেট হয়, আউটডোৰ প্লেনেট আছে কিন্তু সব ইনডোৰতে ৰাখিছে বৰ্তমান। এইবোৰ বাহিৰত ডেকৰেট কৰিবলৈ আনি থৈছে কিন্তু বৰ্তমান ৰাখিব পৰা নাই, কমপ্লিট নোহোৱাৰ কাৰণে ভিতৰত ৰাখিছে। এফালেও আছে, কিটচেন নহয় জাষ্ট বনাই আছে, চ' ইয়াতে ৰাখিছে। এইটো বেলকনি এফালে আছে। ফুলবিলাক চব ইমান ধুনীয়া লাগিছে, ফুলখিনি ধুনীয়া দেখি অলপ দেখাইছোঁ আপোনালোকক। এফালে আছে দুটা আৰু ইয়াত আছে, ইয়াত লাইট নাই নহয়, অঁ থক ক'ত থয়। এয়া এইখিনি বাহিৰত আছে আৰু এইটো বেলকনি হয়। একচুৱেলি ইমান কমপ্লিট হৈ থকা নাই, অলপ অলপ জাষ্ট ফিনিচ হৈছে। আৰু এইটো বেলকনিতে অহা দৰ্জাটো, হোমটোৰ দিয়া নাই, জাষ্ট দেখুৱাইছোঁহে অলপ চলপ। ফুলবিলাক কেনেকুৱা লাগিছে খালি জনাব। গুড ইভিনিং, আৰু ক'ত আছোঁ দেখিছে, কম নাই পোৱা ক'ত আছে মই ক'ম বাৰু। মই আছোঁ আমাৰ বাহঁতৰ ঘৰতে আৰু ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁ, আশা ৰাখিছোঁ ব্লগটো চাই ভাল পাব। আৰু এতিয়ালৈকে মই আপোনালোকক ৱেলকাম জনোৱাই নাও, বাহিৰৰ বেলকনি চেলকনি সকলোবোৰ দেখুৱালোঁ আৰু তাৰপিছত ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰি দিছোঁ। চ' ৱেলকাম জনাই লওঁ বুলি ভাবিছোঁ। হাই গাইজ, গুড ইভিনিং এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু মই সুস্মিতাই মোৰ ইউটিউব চেনেলৰ অন্য এটি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আজি ব্লগটো চাই আপোনালোকে ভাল পাব, আৰু মই আশা ৰাখিছোঁ আপোনালোকে তলত কমেণ্ট ছেকশ্যনত লিখিব কেনেকুৱা লাগিলে। আৰু এতিয়া সময় হৈছে গধূলিৰ 6টা, আমি পুৱাহি প্ৰায় এঘণ্টামান হ'ল। মই একদম গা চা ধুই ফ্ৰেছ হৈ আহিছোঁ, মানে মোৰ ইমান মূৰ বিষাইছে ন, গাড়ীতে মূৰ বিষাইছে, তামাম মূৰ বিষাইছে। চ' গাটো ধুই ল'লোঁ, তাৰপিছতে আহি মানে ফ্ৰেছ চ্ৰেছ হৈ চাহ তাহ খাই আজৰি হ'লোঁ। আৰু এইফালে আমাৰ আজি কুস্কি হৈ গ'ল, তাই গোটেই দিন হোৱা নাই আৰু গাড়ীটো নহ'লে। চ' এতিয়া হৈ গৈছে, আৰু এইটো হৈছে ভাগিনকেইটাৰ ৰুম, ইয়াতে তাইক খুৱাই দিছোঁ মই, সেইটো কাৰণে ইয়াতে আছোঁ। আৰু আজি ব্লগটো ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, আশা ৰাখিছোঁ ভাল লাগিব। চ' গাইজ, ব্লগটো এতিয়া এনেদৰে ষ্টাৰ্ট কৰোঁ, চাই থাকিব শেষলৈকে, স্কিপ নকৰাকৈ। আৰু এইফালে পোৱালি বিন্দা চুইছে, দিনভৰ খেলি খেলি ভাগৰ লাগিছেগৈ, তাই দেউতাকৰ কোচতে টোপনি গ'লগৈ। এটা কথা গাইজ, যদি নতুনকৈ আহিছে মোৰ চেনেলত, মানে নতুনকৈ চাইছে মোৰ চেনেলটো, ত' ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু ছাবস্ক্ৰাইব কৰি কাষতে লাগি থকা বেল আইকনটো হিট কৰি অল কৰি ৰাখিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে ন'টিফিকেশ্যনৰ যোগেদি পাই থাকিব। আৰু যদি আগতীয়াকৈ কৰি ৰাখিছে তেতিয়াহ'লে থেংক ইউ ছ' মাছ। এইফালে বায়ে বনাবলৈ লৈছে লোকেল মুৰ্গী, আৰু এইখিনি মেৰিনেট কৰি লৈছে দৈৰ লগত। ৰেচিপি নহয়, মই এনেই জাষ্ট আপোনালোকক দেখুৱাইছোঁ, কাৰণ ৰেচিপি দিবলৈ পচিবল নহ'ব। এইফালে গেছত ভাত বহাই থৈছে, কি কৈছানো, গাখীৰ পৰিব, গাখীৰ পৰিব, পুইছে, এবাৰ কি পুইছানো, কি খাইছা, এবাৰ কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া, হাই বুজু খাইছো কৈ দিয়া, ইনা কৈ উঠিলো কৈ দিয়া, এয়া আমাৰ দেহা মানুহ আইতাকৰ লগত ভুজিয়া খাইছে, গাখীৰ খাইছে শুই উঠি। এয়া লোকেল মুৰ্গী মাংস, এইবোৰ ৰেচিপি আজি একো নাযায় দেই, একো নিদিওঁ ৰেচিপি। এইফালে মাছ আমাৰ কুচকিলে, দেখালে ভাত খাবলৈ ভাত বাঢ়ি লৈছোঁ, মূৰ বিষাইছে, মই শুই দিলোঁ। আৰু এতিয়া উঠি আহিছোঁ, বাইদেউ খানা চানা বনাই প্ৰায় ৰেডিয়ে মাংস হৈ গৈছে। আৰু অকণমান দেখুৱাইছোঁ ৰেচিপি, একো নাই আজি তেনেকুৱা বিশেষ, ভাবিছোঁ পোৱালিক ভাত খাওঁ, তাৰ কাৰণে ভাত বাঢ়ি লৈছোঁ। আৰু মাংস উতলি আছে, এইফালে খুৱাই লওঁগৈ ফাৰ্ষ্ট টাইম। এই ব্লগটো দুটা দিনৰ হ'ব, আজি আৰু কাইলৈ দুটা দিনৰ হ'ব, সেইটো কাৰণে চাই থাকিব। আজি তেনেকৈ বিশেষ একো নাই, ইমানেই মূৰ বিষ খাইছে, ফাটি গৈছে মূৰটো এইফালে মোৰ। চ' ভাতকেইটা খুৱাই লওঁ ফাৰ্ষ্ট টাইম, ভাত পানী খাই আজৰি হ'লোঁ, এতিয়া হ'বলৈ যাওঁ। কাইলৈ ভিডিঅ'টো
শেষ কৰি মাজে শেষ কৰিব নোৱাৰো আৰু মাজতে খোৱা বোৱাখিনি মানে দেখাব নোৱাৰিলোঁ কণ্টিনিউচ কৰিব নোৱাৰিলোঁ আৰু এতিয়া মোৰ বিষয়ৰ কাৰণে একোৱে কৰিব নাই পৰা মই তো কাইলৈহে ভিডিঅ'টো শেষ কৰিম তো চাই থাকিব মৰ্ণিং এয়া ৰাতিপুৱা এতিয়া বাজিছে 6:30 আৰু আজি নেক্সট ডে হয় মানে কালি ভিডিঅ'টো হেক কৰিব পৰা নগ'ল সেইকাৰণে ভাবিছোঁ আজি অকণমান আপোনালোকক দেখাম তো জাষ্ট উঠি আহিছোঁ বিছনাৰ পৰা আৰু ইয়াৰ বেলকনিত থিয় হৈ আছোঁ ইফালে কাপোৰ কানি ধুই আছে তো মুখা ধুওঁ মুখ ধুৱাই নাই মুখা ধুওঁ মুখাত ধুই দেখাই আছোঁ আপোনালোকক কি কৰি যাওঁ কি নকৰোঁ সকলোখিনি মুখখন তিয়াই তিয়াই উঠি আহিছোঁ ওপৰলৈ মানুহজনী মৰি থাকিব বুলি কিমান ভয় কাষলৈ নাযাব কৈ আছে কেলেবা পৰিম ন সৰু ছোৱালীৰ নিচিনা কাষলৈ নাযাব কাষলৈ যায় ইফালে গ'লেও চিঞৰে সিফালে গ'লেও চিঞৰে ৰ'দত দেখিছে নাই গম নাই পোৱা এয়া ঢুলীয়াজনৰ ওপৰৰ ভিউ দেখাইছোঁ মই থাৰ্ড ফ্ল'ৰ পৰা কাউৰীয়ে কাউ কাউ কৰি আছে ইফালে কাউৰী বেছি মৰ্ণিঙৰ পৰা কাউৰীয়ে কাউ কাউ কৰি আছে একদম বান্দৰ আছে চোৱা ইয়াত এইবোৰ অফিচ আছে অঁ যামগৈ মৰ্ণিঙত সোনকালে মোৰ ৰাতিটো টোপনিয়ে নধৰিলে কি হ'ল নাজানো বিচনা চেঞ্জ হোৱাৰ কাৰণে টোপনি নাই ধৰা নে এনেকৈ নাই ধৰা গমেই নাপালোঁ টোপনিয়ে নধৰিলে 5 বজাতহে অকণমান টোপনি ধৰিছে উঠি আকৌ মানে অকণমান ফ্ৰেছ নিচিনা উঠি দিলোঁ তাৰপিছত টোপনি ধৰিছে ভাল লাগিছে বতাহ মাৰি আছে ফ্ৰেছ ফ্ৰেছ লাগিছে মাইণ্ডটো নহ'লে ফ্ৰেছে লগা নাছিলে টোপনিটো ক্লিয়াৰ নহ'লে মাইণ্ডটো ফ্ৰেছে নালাগে প্ৰায় ওচৰৰ অঞ্চলটো দেখা গৈছে ইয়াৰ পৰা আৰু বান্দৰ একদম পূৰা হুলস্থুল আছে ইয়াতো বান্দৰ আছে ৰ'ব দেখাই আছোঁ বেক কেমেৰা পোৱালি লৈ লৈ ঘূৰি আছে বান্দৰবোৰ বাইদেউহঁতৰ ঘৰৰ পৰা ঘৰলৈ আহি আছোঁ কিন্তু মাজৰখিনি মই কালিও ভিডিঅ' কৰিব নহ'ল আজিও ভিডিঅ' কৰিব নহ'ল মানে অকণমান কিবাকিবি কথা বতৰা পাতি থাকোঁতে টাইমটো গুচি যায়গৈ আৰু প্লাছ ছোৱালী ইমান আমনি কৰিছে তাই ৰাতিপুৱা গাটো কিবা গৰম গৰম লাগিছে ইমান আমনি কৰিছে তো ভিডিঅ' কৰিব নোৱাৰিলে এতিয়া আহি আছোঁ মিষ্টাৰৰ অফিচ আছে মই এজনী ছোৱালী তো মিষ্টাৰৰ অফিচ আছে চ' আমি অফিচ পোৱাকৈ সোনকালে ওলাই আহিছোঁ এতিয়া বাজিছে সময় 9টা তো অলপ অলপ দেখুৱালোঁ বিশেষ একো ব্লগটোক মই দেখাব নোৱাৰিলোঁ চাওঁ ঘৰত গৈ এতিয়া ভাত পানী খাই আহিছোঁ আমি অলপ অলপকৈ জলপানৰ নিচিনাকৈ ঘৰত পাই লওঁগৈ ৰিচাই আমাৰ টিচাৰক মেকআপ কৰি দিছে মানে কাজল লগাই দিছে পাতি দিছে কিমান ধুনীয়াকৈ চব গা ভাল নাই তথাপিতো গাটো বেয়া লাগি আছে তাই তথাপিতো মানে কৰিব দিছে হ'ব দেই হ'ব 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 বেছিকৈ নলগাবা বেছিকৈ লগালে যে ক'লা ক'লা হ'ব চকুৰখিনি বেয়া লাগিব নাকত নলগায় আৰু এই গৰমত এইডাল পিন্ধে চাওকচোন মই চেইনডাল সেইকাৰণে মাৰিয়ে দিয়া নাই পিছফালে মাৰি দিলোঁ মাৰি দিলোঁ মাৰি দিলোঁ ইয়েচ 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 ড্ৰেছিঙত কি মাৰা ফিজ ফিজ ক'ত যাবা ফিজ ফিজ মাৰি এইবোৰ ফুফু যাবা এইটো ফ্ৰক পিন্ধি ফুফু নাযাওঁ না বেলেগ ফ্ৰক পিন্ধি ফুফু যায় সেয়াত নামাৰিবা দেই হাও হৈ আছে আকৌ তাতে মাৰি নিদিবা হ'ব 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 ফিজ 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 দেখিছে কিমান ষ্টাইল আৰু মোৰ ড্ৰেছিংখন একো মই চিজিল কৰি থোৱা নাই জাষ্ট তেনেকৈ আছিলে দেখিয়ে পালে আপোনালোকে ফিজ কৰিছে হৈ যাব লাইটৰ পোহৰটো আহিছে এইফালে আহা এইজনী পূৰা ষ্টাইল কৰিলোঁ ন আমি ধুনীয়া লাগিছে সদায় কোনে কৰিলে কৈ দিয়াচোন বায়ে কৰিলে কৈ দিয়া সেইজনী বায়ে বাপৰে বাপ এনভেলপ বনাইছে এনভেলপটো কিন্তু পকেট নাই ন অঁ বস্তুটো ধৰা মলম লগালে কঁকাল ধৰি নাচে এতিয়া নাচিলে নাচিলে
ককটো নাচিলে আকৌ নাচি দিয়া আকৌ নাচি নাচিলে নাচিলে আমাৰ ককটো নাচিলে অ কঁকাল ধা কঁকাল ধা থৈ লোৱা সেইটো থৈ লোৱা সেইটো থৈ লোৱা থৈ লোৱা নাচা নাচিলে নাচিলে কক গুটি নাচিলে সেইটো কেনেকুৱা নাচ কওৱা সেইটো নেনাচে দে মানুহে সেইটো নেনাচে বোকা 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 গাই দেচোন তুমি গাই দেচোন ঐ আৰু গোৱাচোন হেৰি গোৱা ঐ গুটি বিলতে গোৱাচোন ধুনীয়া ধুনীয়া গোৱা বিলতে হালিছে সেয়া চব্জি বনাই আছোঁ ডাংবডি আহি পালোহি আহি পাই গা চা ধুই চাফ চিকুণ হৈ এফালে দাইল বহাই দিছোঁ আৰু এইফালে বনাই আছোঁ ডাংবডি চব্জি আমাৰ পুষ্টি গাটো বেয়া বাৰু তাই কিন্তু তথাপিতো বাৰ্বি ফ্ৰক পিন্ধে গা হাও হৈছে বাৰ্বি ফ্ৰক পিন্ধে চেণ্ডেল পিছফাল লগোৱা নাই এনেকৈ পিন্ধাই থৈ দিছে আগতে ঢিলা ঢিলা লাগিছে সোমবাৰ যিহেতু নিৰামিষ বনাই আছোঁ ডাংবডি আলু আৰু এফালৰ পৰা আহি বৰ বিশেষ কৰিবলৈও মন নাযায় ঘামি গৈছোঁগৈ ইমান কাম বেছি হৈছে ৰ'দটো আজি শুকাই বাৰু কাম ইমানেই বেছি হৈ গৈছে মানে গৰমত কিবা হৈ গৈছোগৈ আৰু নিৰামিষে ডাংবডি আলু বনাই আছোঁ পটাপট কাটি মানে বেছি টাইম লগা কাম কৰা নাই যিহেতু পোৱালি দুলীয়াজনৰ পৰা আমি আহি মৰ্ণিঙত পাইছিলোঁহে আকৌ এতিয়া ইভিনিঙত দুলীয়াজন যাব লাগিব কাৰণ পোৱালি গা ভাল নাই তাইক হোমিঅপেথিকতে দেখাম বুলি ভাবিছোঁ কি হয় কি নহয় আপোনালোকক ক'ম বাৰু তো আকৌ লৈ যাব লাগিব ছটালৈকে ডক্টৰ আছে বুলি কৈছে তো চাৰিটা চাৰে চাৰিটামান বজাত ওলাই যাম আৰু এতিয়া সময় হৈছে চাৰে তিনিটা মানে ৰাতিপুৱা মেগি চেগি এইবিলাক বিস্কুট চিস্কুট গাখীৰ চাখি খালে তাত ভাত কেইটামান খাই আহিছিলে তাহাঁতি তো এতিয়া ভাত কেইটামান খুৱাই লওঁ নহ'লে লেট হৈ যাব সেইটো কাৰণে ভাজি বনাই আছোঁ চিম্পলকৈ বনাইছোঁ একো বিশেষ কৰা নাই আৰু মূৰত মানে টেনশ্যন বেছি হৈ গৈছে টোপনি ক্ষতি মোৰ এইফালে যোৱা নিশা কমপ্লিট হোৱা নাই এইবোৰ চব কলা কলা কৰি গৈছেগৈ তো এতিয়া অকণমান খাই বৈ শুম বুলি আছোঁ কিন্তু পটককৈ তাইৰ গাটো বেয়া হৈ গ'ল সেইটো কাৰণে আকৌ দুলীয়াজন নিওঁ মানে অহালৈকে যোৱালৈকে অহা এনেকুৱা হৈ আছে তো আৰু ভাবিছোঁ ভিডিঅ'টো দীঘল কৰি নাথাকোঁ মানে আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ আশা ৰাখিছোঁ আজি ব্লগটো চাই ভাল লাগিলে বাইদেউৰ ঘৰ অকণমান ফুলনি চুলনি সেইখিনি দেখালোঁ দুদিনৰ ব্লগ হ'ল মানে কেনেকুৱা লাগিলে খালি মতামত জনাবলৈ একেবাৰে নাপাহৰিব যদি ভাল লাগিলে লাইক এটা কৰিব লগতে পাৰে যদি বন্ধুবৰ্গ পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব তেতিয়াহ'লে আজি ব্লগটো ইয়াতে সামৰণি মাৰিলোঁ।